আরক্ষীৰে জনতাৰ ভয়ংকৰ সংঘাত। আরক্ষীলৈ শিলাবৰ্ষণ ক্ষুব্ধ লোকৰ ঘটনা কেন্দ্ৰ কৰি শুকুৰবাৰে নিশা উত্তেজনাময় পৰিস্থিতি হোজাই দাৰিয়া বস্তিকা। পরিস্থিতি নিয়ন্ত্রণের বাবে উত্তেজিত জনতার উপর লাঠি চালনা করবলে বাধ্য হল আরক্ষী। আক্রমণকারীর ঘর যুবকর মৃতদেহ সৎকারের অপচেষ্টা করতে পরিস্থিতি ললে ভয়ঙ্কর রূপ। 18 নভেম্বর দলবদ্ধ আক্রমণত আহত হয়েছিল অমিত চৌহান নামৰ যুবকজন। কিন্তু শুক্রবারে যুবকজনের মৃত্যু ঘটাত উত্তেজিত হয়ে পড়ে স্থানীয় লোকসকল। আৰু তাৰ পাছৰ পৰিস্থিতি এয়া। ইতিমধ্যে আৰক্ষীয়ে আক্ৰমণৰ ঘটনাত জড়িত গাঁওখনৰ 20 জন লোকক কৰায়ত্ত কৰিছে। ইয়াৰ ভিতৰত আছে 4 গৰাকী মহিলাও। ইফালে শনিবাৰে পুৱা কালামণি জান শ্মশানত সৎকাৰ কৰা হয় যুৱকজনৰ মৃতদেহ। जब अविनाश अंतिम संस्कार कर सकनी, हमको न्याय चाहिए बस। हमको क्यों नहीं न्याय मिल रहा है? यहाँ पे क्या प्रॉब्लम क्या है? पैसे का कहानी है या क्या चीज की कहानी है? बर्तमान पलातक अवस्था से युवक जन आक्रमण घटन अभियुक्त मुकेश यादव। मुकेश यादव नेतृत्व में 5 जन लोक आक्रमण कर अभियोग अमित चौहान। হোজাইৰ পৰা প্ৰণৱ শৰ্মা, নিউজ 18, অসম নৰ্থ ইষ্ট। আৰক্ষীৰে জনতাৰ ভয়ংকৰ সংঘাত। আৰক্ষীলৈ শিলাবৰ্ষণ ক্ষুব্ধ লোকৰ ঘটনা কেন্দ্ৰ কৰি শুকুৰবাৰে নিশা উত্তেজনাময় পৰিস্থিতি হোজাইৰ দাৰিয়া বস্তিকা। পরিস্থিতি নিয়ন্ত্রণের বাবে উত্তেজিত জনতার উপর লাঠি চালনা করবলে বাধ্য হল আরক্ষী। আক্রমণকারীর ঘর যুবকর মৃতদেহ সৎকারের অপচেষ্টা করতে পরিস্থিতি ললে ভয়ঙ্কর রূপ। 18 নভেম্বর দলবদ্ধ আক্রমণত আহত হয়েছিল অমিত চৌহান নামৰ যুবকজন। কিন্তু শুক্রবারে যুবকজনের মৃত্যু ঘটাত উত্তেজিত হয়ে পড়ে স্থানীয় লোকসকল। আৰু তাৰ পাছৰ পৰিস্থিতি এয়া। ইতিমধ্যে আৰক্ষীয়ে আক্ৰমণৰ ঘটনাত জড়িত গাঁওখনৰ 20 জন লোকক কৰায়ত্ত কৰিছে। ইয়াৰ ভিতৰত আছে 4 গৰাকী মহিলাও। ইফালে শনিবাৰে পুৱা কালামণি জান শ্মশানত সৎকাৰ কৰা হয় যুৱকজনৰ মৃতদেহ। जब अविनाश अंतिम संस्कार कर सकनी, हमको न्याय चाहिए बस। हमको क्यों नहीं न्याय मिल रहा है? यहाँ पे क्या प्रॉब्लम क्या है? পইচা কা কাহানি হে কিয়া চিজ কি কাহানি হে। বর্তমানে পলাতক অবস্থাত আছে যুবকজনৰ আক্ৰমণৰ ঘটনাত অভিযুক্ত মুকেশ যাদৱ। মুকেশ যাদৱৰ নেতৃত্বতে 5 জন লোকে আক্ৰমণ কৰাৰ অভিযোগ অমিত চৌহান। হোজাইৰ পৰা প্ৰণৱ শৰ্মা, নিউজ 18, অসম নৰ্থ ইষ্ট।